This could be good for me. Lately I was feeling like I need a purpose. But when you talk to me, give me the impression that I won't scratch your surface. And I could walk for days searching for your praise. But is it even there to find? वेलकम बैक टू माय यूट्यूब चैनल अपना आटाई के मोर यूट्यूब चैनल पुनर्व स्वागत और इतना मैं गई आसो मोरजी घर मैं आज दोपरिया मोक सीतर घर भात खाने निमंत्रण जाना से तो इतना मैं ऊल्सा गई आसो सीतर घर लेके जिमानी पारो अपना देखाई जाए जो चाय भल पाए प्लीज लाइक एटा और कमेन्ट कर पाले और जो मोर चेनेल कतुन है तेन प्लीज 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 चेनेल सबसक्राइब कर नपहर तेनेहले बोलक एतिया कोइ लाव हिहतर घर आरो जिमान खेनि पर आपनलक देखुवाय थाकिम एतु एतियान होय दुकान ब्लक सब बन्ध होय गयसे आरो एखन दुकान जे देखिसे एखन दुकानत पराय आमी मोमो खाबल आइसिलु किन्तु एतिया दुकानखन देखि ओतक बेय लागे ओतले बन्ध होय गयसे दुकानखन आरो आकाखखन डाउरि होय आइसे सागे बरखुनो दिबो पारे आरो अकमान एतु रास्तार अकमान आगत गले माने आपनलक नाइटिंगल हस्पिटालखन पाबो आरो एतिया मय जाम एतु रास्तारे आरो एतु रास्तारे गय मैं सीतर घर पाई गलो बोल फार्ष्ट टाइम गेट खुल আৰু পাই গলো ইহতৰ ঘৰ আৰু এইখনে হৈছে ইহতৰ গেটখন ফার্স্ট টাইম মই গেটখন খুলি লওঁ ইয়া বৰক এটা গৈ থাকো ওপৰ লৈকে আৰু গৈ টাইপ মই কি কৰো আপোনালোকক দেখাম ওপৰ গৈ আছে তাই সাগে গমে পাইছে মই যে আহি গৈছো বলকছন আৰু আহি মোৰ আটাইতকৈ ভাল লগা মানে ঠাইখিনি হৈছে এইখিনি कारण यह ठाई मैं सचाक बहुत बेसि भल पा कारण प्लेन्टबा इन धुनिया के परिपाटी के राखी से सचा कि कम और आटतक मरमलगा बस्तुते टीटु ये टीटु टीटु तार नाम तो टीटु और तक के माते और के इनके थके आज तर मुड अफ होगे सोने मत लगवा ना और सचाक फुलबी देखिले इन क्या मन तो बहुत बेसि भल लगे और आिले मैं इतना भर लेकिन जा बोलक और कि कर चाय लो बोल और एक बस्तु अपना देखाओ इतर घर यू एकुरियम यू सचाक सोमाय ना फार्ष्ट टाइम यूलैक चकू जा इन बेसि भल लगे यू चाले अपना भाविल एबार देखाई लो फार्ष्ट टाइम तार पास बीखिन कि करूँ देखाई थकिम आपल और जो चाय भल पाए प्लीज लाइक एट कर আজি সানডে কেনেকুৱা গল আজি সানডে কাম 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 আৰু কালি পৰা অফিচ 4টা লকে উফাই হ'ব আৰু কালি বৰ্নিংত যাবনে যাম অবিয়াসলি যাম ও আচ্ছা আৰু আপুনি কি চুলি তাই স্পা কৰিলে নেকি নাই কৰা একো কৰা নাই ফুটনি হৈ আছে মুখটো কি ফেশিয়াল কৰিলে নেকি গ্লো বহুত হৈ আছে ফেশিয়াল গ্লো আৰু মৰিমাক পৰা আৰু গ্লো হৈ যাব আচ্ছা তো ঠিক আছে আপোনাক লগ পাই ভাল লাগিল আপুনি আৰু লাঞ্চ ৰেডি হৈ গল এতিয়া মা फार्ष्ट टाइम खा लग तार पास कथा पाती खाई मिली खा मैं अक रूम तो ठीक कर रूम तो चाहिए तूम तो ये क्या दी तीक कर ले बना मैंगो शेक बोल मैंगो शेक खा लगे और पाई जाए
আর পার্লিনার লৈ হৈছে ম্যাঙ্গো আছে আপোনাৰ কাৰণে ম্যাঙ্গো কি আনিছে এটো ম্যাঙ্গো শি ওয়াও থ্যাংক ইউ আমাৰ ম্যাঙ্গো শেক আহি পালে আৰু তাইৰখিনি আনি আছে কি কি দিছে দেখা তো ধুনীয়া আছে আপোনাক ভালকে দেখুৱাই দিওঁ ইয়া আৰু ম্যাঙ্গো শেক ৰেডি আৰু আৰু মই অকণমান ম্যাঙ্গো শেক টেষ্ট কৰি জনাম কেনেকুৱা হৈছে ভালে হৈছে পাৰিব তাই আপোনালোকে যদি তাইৰ ম্যাঙ্গো শেক খাব বিচাৰে অৰ্ডাৰ ল'ব পাৰে আমি এতিয়া কথা পাতি আছোঁ মানে আমি আৰু এজনী ফ্ৰেণ্ডৰ লগত তো তাইক বৰ্তমান আমি ভিডিঅ' কল কৰি আছোঁ আৰু তাইক দেখুৱাম এতিয়া অকণমান আপোনালোককো দেখাম পাৰিলে দেখাই দিছোঁ ফোনটো তাই বোলে দেখাই দিয়ে কেমেৰা দিয়ে এইজনী হাই গ হাই গ হাই গ হাই হাই কি খবৰ দেখিছানে তাই মানে পুৰা শুই মেলি চকুটুকু ফুলাই আছে আৰু আমি তাইক ভিডিঅ' কল কৰি আছোঁ আৰু ইয়াত আপোনালোককো তাইৰ লগত কথা পতাই দিছোঁ ভালকে দেখাই দিব আপোনালোকক চাওকচোন বিয়া ডাউন হৈ গ'ল ন তাই হাঁহি আছে আজি তাইক মানে আমি ছাৰপ্ৰাইজ দি ভিডিঅ' কল কৰিছোঁ এইকাৰণে কি লাইট দি আছা দে দেখা তোক আণ্ডা আণ্ডা দেখিছে কেমেৰাত ভালকে দেখা মই তোক ভিডিঅ' মোৰ ইউটিউব মোৰ ব্লগত তোক উঠাই দিছোঁ এইজনী এইজনী আমাৰ ৰিচাৰ্ণি ৰীতামণি তোমাৰ এতিয়া টাইটেল কি হয় টাইটেলটো কৈ দিয়া টাইটেল কি ৰীতামণি দাস মোৰ কাপোৰ কেইটা ধুনীয়া আনিছে আৰু এইপিনে আমাৰ পাৰ্লিনাই কৈ আছে তাইৰ কাপোৰকেইটা মানে ধুনীয়া হৈছে কাৰণ তাই আজি আলনাডাল ঠিক কৰিছে আপোনালোকক অকণমান দেখুৱাইছোঁ তেতিয়া আৰু অকণমান দেখুৱালোঁ কোনোবা এতিয়া ফ্ৰেণ্ডৰ লগত কথা পাতি লওঁ তাৰপিছত আকৌ লগ পাইছোঁ আপোনালোকক গুচি নাযাব দেই চাই থাকিব পালে আর যদি কোনোবা মোৰ চেনেলত নতুন হয় তেনেহ'লে প্লিজ চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু এতিয়া এইখিনি খাই ফিনিশ কৰোঁ আৰু এতিয়া আপোনালোকৰ পৰা বাই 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 টেক কেয়াৰ আকৌ লগ পাইছোঁ এতিয়া তেনেহ'লে ভিডিঅ'তে বাই বাই